Lutas Manigol. Lutas Manigol. Eya bartaman bani ase alu aru koni jul. Mane apnaloke enke bhujia banay alu aru koni bhujia banay enke jul banay khai paise na comment ot jana bosun de. Sanata bajibo 10ta bajibo ase mane ekku khuai nai aru mane ekku ekku korai nai mane etu kane eta jao husband ok khuai bothe husband ok khualu tak dilu moi nije na ekhon kintu kham eta moi bartaman moi khabole jao. Oi nagla sa tanu mo bisab se kela khui bisab mo bahela jao to jao ja. বহুত দিনৰ আজি কেবা বছৰ আগতে এটো ৰং দিছিলোঁ তেতিয়া একদম কালৰটো ডিসকালৰ হৈ গ'ল আজি তাকে কি বনাও জানো কালি তাতে হাজবেণ্ডে কৈছে বোলে হেৰি কণী চণী খাই মনে লাগিছে তাতে যদি চিলি চিকেন টাইপ বনালি হেঁতেন যদি কেপচিকাম দি পিনে ইমান ভাল লাগিলে খাই বুলি আজি তাৰ মন পচন্দৰ বনাম তাক নকওঁ কিন্তু সি গমেই নাপায় মনে মনে বনাই থৈ দিম আৰু এজোপা মই ৰোৱা ৰঙালাও ৰোৱান হয় বছৰত গুটি ছটিয়াই দিছিলোঁ এতিয়া বৰ্তমান হৈ আছে আৰু ঘৰটো ৰং মৰা হ'ল যে সেইটো কাৰণে সব উলিয়াই দিছে এইবিলাক সব ধুইছে ফুল চুলবিলাক এইবিলাক মায়ে আৰু এইটো মই বনাইছিলোঁ বহুত বছৰ আগতে আজি 12-13 বছৰমানৰ আগতে কম বাৰু ইয়াৰ কাহিনীটো আৰু মানে মোৰ হাজবেণ্ডক মই গিফ্ট দিছিলোঁ কিন্তু সি এইটো চম্ভালিবই নাজানিলে অকৰাডাল তাহাঁতৰ লগতে মই নিজকে শুকুৱাইছোঁ আৰু ৰ'দৰ লগতে আৰু এইখিনি বস্তু থৈ দিছোঁ মই আপোনালোকক দেখাম চুলিখিনিত আজি লগাম বুলি ভাবিলোঁ মানে লগাবৰ কাৰণে পূৰা সম্পূৰ্ণ মানে আনিলোঁ এপিছত ইমান এলাহ লাগিলে নহয় চুলিখিনি ফনিয়ালোঁ ফনিয়াই পিনে এই এনেকৈ থৈ দিলোঁ যা নলগালোঁ কিন্তু ৰাতি লগাম বাৰু ৰাতি লগাই পিনে বেনিগাঠি হৈ যাম কি বস্তু চব বস্তু নাহক দেখাই লওঁ তাৰপিছত আপোনালোকক ক'ম বাৰু এইয়া এইখিনি পানী এয়া দেখিছেনে আপোনালোকে কেনেকুৱা কালাৰ হৈছে ক'বচোন কালাৰটো কেনেকুৱা এই টৰ্চটো মাৰি দিছোঁ অলপ এইখনতো অৱস্থা নাই ফাটি চিটি যেনে তেনে এখন সজাই থৈছোঁ আৰু ইয়াতে এইবিলাক সব মই নিজে হাতে কৰা হয় ইমান ধুনীয়া লাগিছেনে ভাল লাগিছেনে বেয়া লাগিছে ক'বচোন প্ৰথম প্ৰথম যেতিয়া নতুনকৈ বনাইছিলোঁ ন বহুত ভাল আছিলে দেখিবলৈ এখন মই যেতিয়া মানে মই হাজবেণ্ডৰ লগত আছিলোঁ মানে আছিলোঁ নহয় মানে বিয়াৰ আগত যেতিয়া হাজবেণ্ড ভাল পাইছিলোঁ তেতিয়া মানে আমাৰ ঘৰত গৈছিলোঁ ন মই গিফ্ট হিচাপে মই ভাবিলোঁ নাই তাকে তাক এনেকুৱা এখন বনাই দিম মই নেজানো যে সি এইবিলাক নেজানেই যে সি ভালেই নাপায় এইবিলাক মানে চি নেজানেই মানে সি এইবিলাক এতিয়াহে গম পাইছোঁ তাৰপিছত আৰু গিফ্ট বুলি লৈ ল'লে সি আহি ঘৰত আহি থৈ দিলে তাৰপিছত মই লিখিছোঁ চোৱা তোমাৰ নাম আৰু মোৰ নামটো লিখি দিছোঁ দেই ইমান ধুনীয়াকৈ লিখি দিছোঁ চাবচোন আহক এইয়া মানে এইটো এখন ফাটিচিটি এদায় তলত সেইকাৰণে এখন বনাই থৈ দিছোঁ চব এইবিলাক মই নিজে বনাই মেলি এইবিলাক চব মই বনাই থৈ দিয়া আৰু এইটো এইটো হৈছে মোৰ নাম কাশ্মীৰী আৰু এইটো হৈছে তাৰ নাম কি হৈ গ'ল বহুত বছৰ হ'ল এই বুলি ক'বলৈ নাই কমচে কম 12 বছৰ আগত হ'ব ধেমালি নেকি 12 বছৰ আগতে মই তাক দিয়া আৰু কিছুমান বস্তু দিছিলোঁ তাক মই সি ক'ৰবাত পেলালে পাহৰিলে গামোচা দিছিলোঁ কিন্তু তেতিয়া সি ইমান নাজানিছিলে সেইবিলাক আনি পিনে ইমান ধুনীয়া ধুনীয়া মায়ে কাকো নিদিয়ে আমাৰ মায়ে মানে সেইখন গামোচা সি তাক ইয়াক দি পঠিয়াই দিলে এদিন পিছত এদিন বহুত দিনৰ পিছত ঐ তাক যে দি পঠিয়াইছিলোঁ গামোচাখন এদিন বৰষুণে চৰষুণে ওলাইছেগৈ আমাৰ ঘৰত ৰাতি আকৌ ঠাণ্ডাত আহিছে ঘৰলৈ ঘূৰি আহিছে আৰু তাৰমানে আমাৰ ঘৰত এনেকৈ ফুৰিবলৈ গৈছিলে সি তাৰপিছত ঘৰলৈ যেতিয়া উভতি গুচি আহিলে তাৰপিছত তেতিয়া মানে মায়ে ক'লে ইমান ঠাণ্ডাত গৈছে বেচেৰাটো মাফলাৰো নাই আমাৰ তাতে কি কৰিম এতিয়া গামোচা আমিতো গামোচাহে লওঁ ন তাৰপিছত ঠাণ্ডা লাগিলে মানে তাৰপিছতে মানে গামোচা এখনকে মায়ে ক'লে এইখনকে দি পঠিয়াও বাকীবোৰ চব পুৰণা পুৰণা মানে তাৰপিছত মায়ে ব'বলৈও লাহেকৈ এৰিছিলে আৰু তেতিয়া এই এখনকে দি পঠিয়াওঁ একো নহয় এইবিলাক খালি ভালকৈ থৈ দিবলৈ ক'বি যাতে মানে টিবলৈ পানী চিবলৈ পানী ধুই দিবলৈ মোনা কৰি বিয়াও মানে এখন যেনেকৈ দিছে তেনেকৈ থৈ দিব ক'বি খালি ৰাস্তাটোহে দিব ক'বি আগতেতো হাজবেণ্ডে উখন ইমান ফাটিছে আগতে সি মানে কি হয় গামোচা বুলি ক'লে দিয়ে গামোচা যি পায় বগা চগা যি পায় মুঠতে গামোচা ভাল ভাল গামোচাবিলাক ঘৰত গ'লে যিবিলাক দিয়ে সেইবিলাক গামোচা লৈ পিনে একদম ডাইৰেক্ট টিবলৈ পানীত গা ধুই দিয়ে নহয় মোৰ ইমান খঙতে সি যোৱাৰ পিছত এচিড এটা আছে সেই এচিডটো দি ধুলে মানে যেনেকুৱা মানে লেতেৰা হওক চফা হৈ যায় দেই তাৰপিছত হেৰি সেইটো দি পিনে মই তিয়াই পিনে ধুনীয়াকৈ আকৌ চফা নিচিনা কৰি একদম ধুনীয়াকৈ থৈ দিওঁ জাপি মেলি তাৰপিছত তেতিয়া এই যেতিয়া কওঁ এই ৰচোন গামোচা আকৌ অহা পিছত গ'লে পামেইচোন এনেকৈ এনেকৈ কয় মানে এখন এখন হ'লেও দিবই বা এনেকৈ পামেই নেলাগে দেচোন বাদ দেচোন বুলি ক'ব
এতিয়া হি কিন্তু যদি কবাত গলে মানে আমি গামছা সামছাবো পাও ন তেতিয়া মানে হে হুনি সালু হেছে নিজৰটো বব নেজানো ন কিনাখন আৰু মইটো কিনা কিনি পিনে মানুহক নিদো কাৰণ হেতু হি দিয়াজনীও সন্মানত নলে মই মই যুন মই যাক দিম হিও সন্মানত নলে বহুত বেয়া লাগে মই দিবলৈ বেয়া লাগে আৰু মানে যুনজনে ল'ব হেতু এতিয়া আমাকো কোনোবাই কিনা গামছা এখন দিয়া লগে লগে এই নিদিলেও হয় তাতকৈ কিনা গামোচাখন সেইখনতো ভেলুৱে নাই সেইখন লাগিলে এশ টকাই লওক ডেৰশ টকাই লওক তিনিশ টকাই লওক একেবাৰে ভেলু নাই মোৰ কাৰণে ভেলু নাই মই লাগিলে ৰাস্তাত পেলাই থৈ আহিলোঁ পেলাই থৈ আহিম মানে ইমান ভাল নালাগে মোক কিনা গামোচা কিন্তু বোৱা গামোচাখন যিমানে চুটি হওক ইমান মনটো ভাল লাগে একদম মানে ফূৰ্তি লাগি যায় দেই গামোচা এখন পালোঁতে তাৰপিছত সেই তেনেকৈ মানে এতিয়া হাজবেণ্ডে কি কয় জানে বোলে এইখন দি নি মই কওঁ কাওঁ কোনো আহিছে তেওঁ ডাঙৰ মানুহ বিহুত এই দিওঁ এই নিদিবি নিদিবি সেইখন মই পাইছিলোঁ এখন বোৱা গামোচা কিনা গামোচা দি দিয়ে লাগিলে বোৱা গামোচাখন নিদিবি থৈ দে আৰু এতিয়া মানে কি হ'ল এতিয়া আমাৰ মায়ে ব'বলৈ একেবাৰে এৰিলে আগতে এহাত হাত এহাতটো পাতে গোটেই গামোচাখনে ছাইড ফুলৰ গামোচা বুলি কয় যে মানে গোটেই ছাইডটোত যে দৰাই লৈ যায় পৰম একদম প্ৰথমৰ পৰা আৰম্ভ কৰি শেষলৈকে মানে ছাইডত মানে এইটো বড়োবিলাকে লৈ যায় এনেকৈ আগফালে জোঙা পাছফালেও জোঙা এনেকৈ মাজতে যে ফুলটো থাকে যে ইমান ধুনীয়াকৈ জোঙা জোঙা যে থাকে যে তেনেকুৱা তাহাঁতো লৈ যায় গামোচাখন সেই তেনেকুৱা মানে সেইখনে সেনেকুৱা সেনেকুৱা বৈছিলে মায়ে ইমান ধুনীয়া গোটেইখনতে ফুল এখনতে তেতিয়া আজি পঁচিছ বছৰমানৰ আগতে কিজানি বিছ পঁচিছ বছৰ আগতে মায়ে কিজানি সেইখন সাতশ আঠশ বিক্ৰী কৰিছিলে আৰু এতিয়াতো সেইখন ধৰি লওক কাৰণে দোকানত গ'লে সেইবোৰ দুই বাইছশ পঁচিছশ একেবাৰে সেইখন সঁচানে মিছা এখন এনেই কৈ দিয়া আৰু মোৰ হেৰি পাটৰ বুলি কৈ দিয়া আৰু সেইখনতো তাঁতৰ হয় কিমান হ'ব আৰু অৱশ্যে যাৰ যিটো গুণ সেইটো গাবই লাগিব ন সেইটো পাইছোঁ আৰু তেনেকুৱা গুণ আৰু এতিয়া মই নিজে তেনেকৈ ব'বলৈ মন যায় হেৰি কৰিবলৈ মন যায় এতিয়া মই নিজে নোৱাৰোঁ যে সেইটো কাৰণে আনে দিয়াবোৰকে চখ কৰি থাকোঁ আৰু চুলিখিনিত সেই আপোনালোকক দেখাইছিলোঁ যে সেয়া আছিলে চাহপানী চাহপানীটো অকণমান মই লগাই দিছিলোঁ চুলিখিনিত আৰু এতিয়া ভাল লাগিছে দেই।